দুয়োটাই বিক্ৰয় বিকল জ্যেষ্ঠ সাংবাদিক অজিত বৰাৰ উন্নত চিকিৎসাৰ বাবে সহায় বিচাৰিছে। শিৱসাগৰ জিলাৰ নামতি গায়ন গাঁৱৰ নিবাসী জ্যেষ্ঠ সাংবাদিক অজিত বৰা দুয়োটা বিক্ৰয় বিকল হৈ পৰাত এতিয়া হতাশাত ভুগিছে সাংবাদিকগৰাকীয়ে, লগতে দৰিদ্ৰ পৰিয়ালটো। উল্লেখ্য যে আৰ্থিক অনাটনৰ মাজতো অজিত বৰাই এখন চাইকেলেৰে বছৰ বছৰ ধৰি সংবাদ বিচাৰি গণবাৰ্তা, আজিৰ দৈনিক বাতৰি কাকতৰ লগতে কেইবাটাও ৱেব পৰ্টেলত সংবাদ সেৱা আগবঢ়াই আহিছে। তদুপৰি তেওঁ বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। জানিব পৰা মতে জ্যেষ্ঠ সাংবাদিক অজিত বৰা আকস্মিকভাৱে অসুস্থ হৈ পৰাত পৰিয়ালৰ লোকে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰে। চিকিৎসকে স্বাস্থ্য পৰীক্ষা কৰাৰ পিছতে তেওঁ দুয়োটা বিকল হোৱাত স্পষ্ট হৈ পৰে। কথম্পি পৰিয়ালটো পোহপাল দি দৰিদ্ৰতাৰ মাজেদি জীৱন অতিবাহিত কৰা অজিত বৰা উন্নত চিকিৎসাৰ বাবে এতিয়া প্ৰয়োজন যথেষ্ট ধনৰ। কিন্তু উন্নত চিকিৎসাৰ বাবে সামৰ্থ্য নাই অজিত বৰাৰ। সাংবাদিক অজিত বৰাক প্ৰয়োজন এতিয়া অকণমান সহানুভূতি। সেয়েহে কোনো সদাশয় ব্যক্তি অথবা দল সংগঠনে নামতিৰ জ্যেষ্ঠ সাংবাদিক অজিত বৰাক সহায়ৰ হাত আগবঢ়াব বিচাৰে, তেন্তে ভাৰতীয় ষ্টেট বেংকৰ IFSC কোড SBI N00074297 11759791658 একাউণ্ট নম্বৰত সহায় আগবঢ়াব পাৰিব। অথবা অজিত বৰা মোবাইল নম্বৰ 7086709714 যোগাযোগ কৰিব পাৰিব। গৰিখাগৰ পৰা সত্যমালীৰ ৰিপৰ্ট। পেট খুব বিষ হৈ গ'ল, যোৰহাট মেডিকেল ভৰ্তি হৈ গৈছিলোঁ। ভাবিছিলোঁ কিবা ভাল হৈছে ভাল পাব, কিন্তু যোৰহাট মেডিকেলত ক'লে নহয় আপুনি ডিব্ৰুগড় যাব লাগিব। তেতিয়া ডিব্ৰুগড়ত আহি এতিয়া চালোঁ মোৰ দুয়োটা কিডনী বিকল হৈছে। গতিকে ৰাইজক অনুৰোধ কৰিছোঁ পৰিয়ালটো চলিবলৈ যাতে আৰু উন্নত চিকিৎসা যাতে কৰিব দ্বাৰাই ৰাইজক অনুৰোধ জনাইছোঁ। মই কিমান কষ্টৰ মাজেদি বাতৰি সংগ্ৰহ কৰি আছিলোঁ, কিন্তু হঠাৎ যোৱা ছয় মাছত মোৰ গা বেয়া হ'ল। মই যোৰহাট মেডিকেলত ভৰ্তি হৈ গৈছিলোঁ, ভাবিছিলোঁ তাতে ভাল হ'ম, কিন্তু যোৰহাট মেডিকেলত ক'লে নহ'ব, আপুনি ডিব্ৰুগড় যাওকচোন, তেতিয়াহে ওলাব। ডিব্ৰুগড় আহি এতিয়া চব হেৰি কৰিলোঁ, এতিয়া ইয়াত ওলাই পৰিছে মোৰ দুয়োটা কিডনী বিকল হৈ পৰিছে। সেইকাৰণে এটা উন্নত চিকিৎসাৰ কাৰণে কিছু অৰ্থৰ প্ৰয়োজন। সেইকাৰণে মই ৰাইজক অনুৰোধ কৰিছোঁ, মোৰ ফোন নম্বৰটোও দিছোঁ আৰু মোৰ পাছবুক নম্বৰটোও দিছোঁ, আপোনালোকে মোক কিঞ্চিত সহায় কৰক যাতে মই পূৰ্বৰ দৰে আকৌ মোৰ সেৱা মই ৰাইজৰ বাবে আগবঢ়াই যাব পাৰোঁ।